নমস্কাৰ, মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰষাণী বাঘলৈ কথা চাবলৈ গৈছিলোঁ। সৰুৰ পৰাই মন আছিলে যে বৰষাবাক লগ পোৱাৰ হেঁপাহ এটা আছিলে। ফাইনেলি সপোনটো পূৰণ হ'ল। এয়া বৰষাবাহঁতৰ ঘৰৰ সন্মুখৰ পৰিৱেশ। ইয়াত দেখিছে নহয়, আপোনালোকক দেখুৱাম। এয়া বৰষাবাহঁতৰ দুৰ্গা পূজাৰ ভিতৰৰ পৰিৱেশ। আপোনালোকে চাই দিয়কচোন কিমান সুন্দৰকৈ উলহ মালহেৰে পালন কৰিছে দুৰ্গা পূজা। আজি হৈছে মহানৱমী। নৱমী দিনাখন আমি গৈছিলোঁ পূজা চাবলৈ বৰষাবাৰ ঘৰত। বৰষাবা ক'ত গৈছিলে? বৰষাবাক চাবৰ কাৰণে প্ৰায় আমি আধা ঘণ্টামান ৰৈ আছিলোঁ। ফাইনেলি বৰষাবা আহিলে। বৰষাবা অহাৰ পাছত আমি সকলোৱে ফটো উঠিলোঁ। খুবেই ভাল লাগিলে, মনৰ সপোন এটা পূৰণ হ'ল। এবাৰ যে বৰষাবাক ওচৰ পাছৰ হেঁপাহ সৰু হৈ আছিলে, ফাইনেলি লগ পালোঁ, ভাল লাগিলে। সেইটো কাৰণে সকলোৱে মৰম দিব ভিডিঅ'টো। যদিহে চাই ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কমেণ্ট ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পায় তেন্তেহ'লে বৰষাবাৰ ভালপোৱাসকলে লাইক কমেণ্ট ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।